হে গাইজ, ৱেলকাম বেক টু মাই চেনেল আসামিজ মমছ লাইফ ষ্টাইল। আজি মই আপোনালোকৰ কাৰণে এটা ৰেচিপি লৈ আহিছোঁ। অ'হো, মইতো আপোনালোকক খবৰ নললোঁৱেই। আপোনালোক সকলো কেনে আছে? আশা কৰোঁ সকলো ভালেই আছে। মই ভালেই দিয়ক। তেতিয়াহ'লে মোৰ এই ৰেচিপিটো লৈ পাকঘৰলৈ যাব লাগিব। আৰু এই ৰেচিপিটো মোৰ মাৰ হাতৰ ৰেচিপি, মানে মোৰ মায়ে বনাইছিল আগতে, আৰু আজি মই সেই ৰেচিপিটো ট্ৰাই কৰিম। তেতিয়ালৈ বলক। এতিয়া মই বনাম এটা ৰেচিপি, আৰু সেইটো হ'ল চানাৰ দালিৰ মিঠাই। আৰু এই মিঠাই ৰেচিপিটো মই সৰুৰ পৰা খাই আহিছোঁ, আৰু কিন্তু সৰুতে ইমান গুৰুত্ব দিয়া নাছিলোঁ, বা তাৰপিছতো ডাঙৰ হওঁতে মই সেইবোৰ গুৰুত্ব দিয়া নাই যে এই বস্তুটো শিকিব লাগিব। কিন্তু মিঠাইটো খুব ধুনীয়া আছিলে, আৰু সৰুতেতো বেছিকৈ মই চুৰি কৰি খাইছিলোঁ। মায়ে মানা কৰিছিলে খাব, তথাপি আমি কি কৰিছিলোঁ, মোৰ আৰু মোৰ ভণ্টিয়ে, মোৰ তলৰ যিজনী ভণ্টি, আমি দুয়োটাই মনে মনে চুৰি কৰি খাওঁ আৰু মিঠাইটো। আৰু মোৰ সেই মিঠাইটোৰ কাৰণে মনত পৰি থাকে, ইমান ধুনীয়া টেষ্টি আছিলে। আৰু এতিয়ালৈ মোৰ সেই ৰেচিপিটো, কিছুমান বস্তু থাকে ন ৰেচিপি, যিবোৰ আপোনালোকে যদি ক'ৰবাত খায় বা কোনোবাই যদি বনায়, সেই ৰেচিপিটো যদি ইমানেই ভাল লাগে কি আপোনাৰ পিছতো মনত পৰি থাকে, তেনেকুৱাকৈ এই ৰেচিপিটো মানে কি তেনেকুৱাকৈ মোৰ এতিয়াও মনত পৰি থাকে। কিন্তু ইমান শিকিবলৈ মন নাছিল আগতে, গুৰুত্বও দিয়া নাছিলোঁ, ভাবিছিলোঁ আৰু মায়ে বনাইছে খাই থাকোঁ। কিন্তু এতিয়াহে যেতিয়া নিজে সংসাৰ পাতিছোঁ, ভাবিছোঁ যে এতিয়া বুজি পাইছোঁ যে বোলো বস্তুটো কিমান শিকিব দৰকাৰ এইবোৰ বস্তু। তো সেইকাৰণে আজি মই ট্ৰাই কৰিম আৰু আপোনালোককো দেখুৱাম কেনেকৈ বনাওঁ। আৰু তাৰ কাৰণে মই কি কৰিছোঁ, চানা দালি মই ভিজাই ৰাখিছোঁ, এৰাতি ভিজাই ৰাখিছোঁ, কাৰণ অলপ ভিজাই ৰাখিব লাগে, তেতিয়াহ'লেহে মিহি হ'ব। আৰু এইখিনি মই বইল কৰি ল'ম, 3-4 চিটি দি ল'ম, গুড়া হ'ব লাগিব এইখিনি। আৰু তাৰ এতিয়া মই নাৰিকল আধা ল'লোঁ, এই নাৰিকল আধা মই ভাঙি তলৰ এইবোৰ এৰাই লৈছোঁ, লৈ মই মিক্সিত পিচি ল'ম। আপোনালোকে ৰুকনিৰে ৰুকি ল'লেও হ'ব। কেৰাহীটো অকণমান গৰম হ'ব দিছোঁ। এতিয়া মই নাৰিকল যিটো আধা লোৱা বুলি কৈছিলোঁ নাৰিকল, আৰু সেইখিনি মই মিক্সিত পিচি লৈছোঁ। এতিয়া এইখিনি নাৰিকল মই কেৰাহীটোত বাকি দিম আৰু শুকানকৈ ভাজিম অকণমান, যাতে ইয়াৰে পানীটো নোহোৱা হৈ যায়, আৰু বেছিকৈ নাভাজোঁ, আৰু চেনি তেনি নিদিওঁ, ইয়াতে অকণ নাৰিকলহে ভাজিম। আৰু গেছটো মই একদম কমাই লৈছোঁ, কম জুইতহে ভাজিব লাগিব, নহ'লে তলত লাগি যাব। আৰু মোৰ অকণমান লাগিয়ে গ'ল এইখিনি বাকোতে বাকোতে, একো নাই, কিন্তু বেছিকৈ লাগিব দিব নোৱাৰে, অকণমান কম লাগিলেও একো নহয়। আৰু এইখিনি মই শুকানকৈ ভাজি ল'ম এতিয়া। আৰু এতিয়া মই চানা দালিখিনি মিক্সিত পিচি ল'ম, কিন্তু চানা দালিখিনি মই 3-4 বইল দি লোৱা হৈছে, এইটো সিজাই লৈছোঁ। আৰু ইয়াতে চানা দালি মই 1.5 কাপ লৈছোঁ, আপোনালোকে যিমান ইচ্ছা সিমান ল'ব পাৰে। আৰু এতিয়া গুড়া হৈ গৈছে, তথাপিতো মই মিক্সিত দি অকণমান মিহি কৰি ল'ম। তেতিয়াহ'লে কি হ'ব, ইয়াৰে যদি কিবা কাৰণে গোটা গোটা অংশ থাকে, সেইবোৰ নোহোৱা হৈ যাব, কাৰণ এইখিনি বহুত গুড়া হ'ব লাগে চানাখিনি, নহ'লে বস্তুটো ভাল নহয় মিঠাইটো। এতিয়া মই মিহি কৰি লোৱা চানাখিনি ইয়াতে বাকি দিম, মানে বুটৰ দালিখিনি। আৰু এইখিনিত ইয়াতে মই এতিয়া গোটেইখিনি, দেখিছেনে ফ্ৰেণ্ডছ, কিছুমান গোটা ৰৈ যায়, তথাপিতো সেইবোৰ হাতেৰে ভাঙি দিব। ফ্ৰেণ্ডছ, মোৰ ভিডিঅ'ত আপোনালোকে বহুত শব্দ শুনিব, কাৰণ সেইটো হ'ল মোৰ ঘৰৰ কাম চলি আছে, সেইকাৰণে বহুত শব্দ হৈ আছে, প্লিজ আপোনালোকে ইগন'ৰ কৰিব। কাৰণ এতিয়ালৈ যিমান দিন কাম থাকিব, ভিডিঅ'টো নুশুনোৱাকৈ থাকিব নোৱাৰি, বনাবই লাগিব। এতিয়া মই চানা দালিখিনিত যিখিনি নাৰিকল ভাজি থৈ দিছিলোঁ সেইখিনি দি দিলোঁ, আৰু এইখিনি ভালদৰে মিহি কৰি ল'ম। তাৰ আগতে মই অকণমান বেকিং পাউডাৰ দিছোঁ, এইটো অপশ্যনেল হয়, হ'লেও দিলে অলপ ভাল হয়। তেতিয়া মই ইয়াতে দিম, আৰু 2 চামুচ ইয়াতে দিম মই ময়দা। আৰু যদি আপোনালোকৰ হাতত ময়দা নাথাকে, তেতিয়া কৰ্ণফ্ল'ৰ দিব পাৰে যদি থাকে, নহ'লে আপোনালোকে পিঠাগুড়ি দিব। কিন্তু এইটো দিবই লাগিব, নিদিলে কিন্তু আপোনালোকৰ লাড্ডুটো মানে কি ভাল নহ'ব, টাইট নাখাব। এতিয়া আমি এইখিনি গোটেইখিনি মিলাই ভালদৰে মাৰি ল'ব লাগিব, একদম আটা মাৰাৰ দৰে, নহ'লে কিন্তু আপোনাৰ লাড্ডুটো ভাল নহ'ব। ভালদৰে মাৰি ল'ব লাগে, আপোনালোকে 10-15 মিনিটমান সময় মাৰি ল'ব এইটো। আৰু মোৰ মৰা হৈ গ'ল, এতিয়া মই ইয়াতে লাড্ডু বনাই লৈছোঁ সৰু সৰুকৈ। আপোনালোকে যিমান ডাঙৰ লাড্ডু বনাব পাৰে আপোনালোকৰ ইচ্ছা, মই অকণমান মধ্যমীয়া কৰি বনাই লৈছোঁ, এনেকুৱা হৈছে। মই এতিয়া গোটেইখিনি বনাই লওঁ, আৰু মোৰ ইমানকেইটাই ওলাইছে, কাৰণ মই 1.5 কাপ লৈছিলোঁ। আপোনালোকে যদি বেছি লাড্ডু বিচাৰে বেছিকৈ ল'ব চানা। আৰু এইফালে মই চচপেনত পানী অকণমান দি, তাতে চেনি দি চুগাৰ চিৰাপ বনাই লৈছোঁ। চুগাৰ চিৰাপৰ কাৰণে মই ইয়াতে 1 গ্লাছ পানী লৈছোঁ আৰু 0.5 কাপ চেনি লৈছোঁ। চেনি আপোনালোকে বেছি ল'লেও হ'ব, একো নাই। আৰু ইলাইচি 2টা ভাঙি দি দিছোঁ তাতে চেণ্টটোৰ কাৰণে। আৰু ইফালে মই তেল গৰম কৰিছোঁ, এতিয়া তেলত মই এইখিনি লাড্ডুকেইটা ডিপ ফ্ৰাই কৰিম।
ডিপ ফ্রাই মানে যেতিয়া লৈ আপোনালোকৰ গোলাপ জামুনৰ লাড্ডুটো যেতিয়া লৈ ৰঙা নহয় তেতিয়া লৈ ভাজিব লাগিব আৰু মই এটো কম জুইটো কমকে দি লৈছো আৰু এতিয়া মই এটো এটা এটাকে ভাজিম কিন্তু মনত ৰাখিব ফ্ৰেণ্ড যদি আপোনালোকৰ ময়দা বা পিঠাগুড়ি জিয়ে দিয়ে যদি মিলোৱাত কম হয় নহয় তেতিয়া হলে আপোনাৰ লাড্ডুটো ভাঙি যাব কিন্তু মোৰ বৰ্তমান ভঙা নাই মানে মই যিমানখিনি ময়দা মিক্স কৰিছো গোটেইখিনি ধুনিয়াকে মিলি গৈছে কাৰণে মোৰ লাড্ডুটো ভঙা নাই কিন্তু যদি ভাঙি যায় তেতিয়াহ'লে আপোনালোকে যদি দিওঁতে ভাঙি যায় তেতিয়াহ'লে আপোনালোকে কি কৰিব ইয়াতে ময়দা অকণমান বেছি দিব আৰু ময়দা আমাৰ পিঠাগুড়ি যিয়ে দিয়ে অকণমান বেছি দিব আৰু মোৰ এইখিনি ৰঙা হৈ গৈছে মই বেছিকৈ ভজা নাই কাৰণ কমেই ভাজিলোঁ এইখিনিয়ে মোৰ কাৰণে যথেষ্ট তো এইখিনি মই উঠাই ল'লোঁ আৰু গোটেইকেইটা মই এতিয়া বৰ্তমান ভাজি ল'ম সেনেকুৱাকৈ ফ্ৰেণ্ড যিসকলে মোৰ ভিডিঅ'টো এতিয়ালৈ চাই আছে তেওঁলোকলৈ অশেষ ধন্যবাদ তেওঁলোকে বহুত সময় উলিয়াই মোৰ ভিডিঅ'টো চাইছে আৰু কোনোবা যদি মোৰ ভিডিঅ'বোৰ নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব লগতে বেল আইকনটো বজাই দিব তেতিয়াহ'লে মোৰ এইখিনি ভজা হৈ গ'ল আৰু মোৰ এক প্লেটমান হৈ গৈছে এইখিনিয়ে চলিব যথেষ্ট মোৰ কাৰণে আৰু এতিয়া মই চুগাৰ চিৰাপ যিখিনি বনাই থৈ দিছোঁ ইয়াতে ইলাইচি দেখিছেই ফ্ৰেণ্ড এতিয়া গৰম গৰমে মই এইখিনি ঢালি দিম আৰু ঢালি মই কিন্তু গেছটো বন্ধ কৰি দিছোঁ গৰম হৈছে একো নাই তেতিয়াহ'লে ভাল হ'ব আৰু এতিয়া মই এইখিনি দুঘণ্টা বা তিনি ঘণ্টা আপোনালোকে যিমানখিনি সময় ৰাখিব পাৰে এখন ঢাকন দি ৰাখি দিব ঠাণ্ডা হোৱালৈ তিনি ঘণ্টা হ'ল মই গোলাপ জামুন তিনি ঘণ্টা ৰাখিলোঁ ভিজাই আৰু এতিয়া টেষ্ট কৰি চাম কেনেকুৱা হৈছে তেতিয়াহ'লে আপোনালোকক দেখুৱাওঁ কেনেকুৱা হৈছে তো তাৰ কাৰণে মই গোলাপ জামুন লৈছোঁ আৰু এখন প্লেট ল'লোঁ আৰু ব'লক তেতিয়াহ'লে চাওঁগৈ বাছ এতিয়া মই বহি ল'ম আৰু চেক কৰি চাম কেনেকুৱা হৈছে এটা অকণমান ভাঙি গৈছে ইমান ঢিলা হৈছে ভাঙি গৈছে তাৰে এইখিনি সৰু সৰু টুকুৰা ওলাইছে আৰু মই ইয়াৰে এটা ল'ম এইটোকে লৈছোঁ আৰু এতিয়া কাটি চাম দেখিছেনে ফ্ৰেণ্ড কি ধুনীয়া হৈছে ভিতৰৰ ফালে চাওক ইমান চফ্ট এতিয়া টেষ্ট কৰি চাওঁ কেনে হৈছে খুব ধুনীয়া খুব চফ্ট হৈছে আৰু ইলাচিৰ এটা চেণ্ট আছে আৰু সোৱাদো আহি আছে ইলাচিৰ তো ইলাচি থাকিলেতো ভাল লাগে তেতিয়াহ'লে মোৰ এই ৰেচিপিটো যদি ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো বজাই দিব আকৌ আহিম নতুন এটা ভিডিঅ' সৈতে তেতিয়ালৈ